Hello friends, welcome to Study Inside. Dehing Patkai finally Ohomor Hoptom Khan National Park or Rastri Udyan Rupe Security Babula Hikamoise, Nojun Duhazar Equis Tarike, Ohomor Mukamontri, Himanta Biswa Sarma Dangore, Ohomor Hoptom Khan National Park, Dehing Patkai, Buli Khona Korise, Aru recently, Path Jun Duhazar Equis Tarike Salade, Raimona National Park, Zikon Ohomor Sostokon or Tat, Soy number Khan National Park is a Purikunito Hosile, Gurike Eta Hoptahar Pidore Ohome. দুখনকৈ ৰাষ্ট্ৰীয় উদ্যান লাভ কৰিছে তো হেতু আমাৰ কাৰণে যথেষ্ট সুখৰ বিষয় হয় আৰু তাৰ ওপৰি গুটেই ভাৰতবৰ্ষৰ ভিতৰতে অসমে বৰ্তমান তৃতীয় পজিচন থাৰ্ড পজিচনত আছে নেচনেল পাৰ্কৰ সংখ্যাত গতিকে প্ৰথমখন হৈছে মধ্যপ্ৰদেশ আপোনালোকে জানে য'ত 12খন নেচনেল পাৰ্ক আছে টোটেল তাৰ পিছত হৈছে আন্দামান এণ্ড নিকোবৰ য'ত 9খন আছে এণ্ড ফাইনেলি দ্য থাৰ্ড ইজ আসাম য'ত বৰ্তমানলৈকে 7খন নেচনেল পাৰ্ক আছে চ' দিছ ইজ প্ৰাইড অৱ আসাম তো আমি ব্ৰিফলি চাবলৈ চেষ্টা কৰিম আচলতে কি হয় এইটো চাওক দ্য হিন্দুৰ আৰ্টিকেল দিহিং পাটকাই ইজ আসাম ছেভেন নেশ্যনেল পাৰ্ক গতিকে অসমৰ সপ্তমখন নেশ্যনেল পাৰ্ক দিহিং পাটকাই তো বহুতে আচলতে কনফিউশ্যনত আছিলে কিছুদিন আগলৈকে যে আচলতে দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰীখন নেশ্যনেল পাৰ্ক হিচাপে পৰিগণিত হৈছে নে হোৱা নাই কাৰণ ইয়াৰ আগতে ইয়াৰ অফিচিয়েল এনাউন্সমেণ্ট এটা হৈছিলে কিন্তু মনত ৰাখিব দিহিং পাটকাই আচলতে যদিও অফিচিয়েলি এনাউন্সমেণ্ট হৈছিলে কিন্তু যিটো ফৰেষ্ট আসাম ফৰেষ্ট এক্ট যিটো আছে এক্টবিলাকৰ অধীনত আচলতে তেওঁলোকে স্বীকৃতি পায় আৰু তেতিয়াহে ফুল ফ্লেজেডভাৱে অফিচিয়েলি ডিক্লেয়াৰ হয় তো যিটো হোৱা নাছিলে কিছু কণ্ট্ৰভাৰ্চি আছিলে তাক লৈ কিন্তু ফাইনেলি 9 জুন 2021 বুধবাৰে দিহিং পাটকাই অসমৰ সপ্তমখন নেশ্যনেল পাৰ্ক হিচাপে পৰিগণিত হৈছে আৰু ইয়াৰ আগত 6 নম্বৰখন হৈছে আমাৰ ৰাইমনা নেশ্যনেল পাৰ্ক যিখন কোকৰাঝাৰত অৱস্থিত হয় গতিকে দিহিং পাটকাইৰ বিষয়ে অকণমান চাবলৈ চেষ্টা কৰিম আৰু বাকী নেশ্যনেল পাৰ্ক টাইগাৰ ৰিজাৰ্ভৰ বিষয়ে আনুষংগিক দুই এটা কথা আমি চাম যিকোনো পৰীক্ষাত অসমৰ যিকোনো পৰীক্ষাতে বা APSC লেভেলৰ পৰীক্ষাতে APSC প্ৰিলিমছৰ ক্ষেত্ৰতে হওক এই প্ৰশ্ন নেশ্যনেল পাৰ্ক বা বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট তাৰ লগত জড়িত এইটো এটা ইম্পৰ্টেণ্ট টপিক হয় গতিকে তাৰ পৰা কুৱেশ্যন আহিব পাৰে ইয়াতে চাওক দ্য ষ্টেট গভৰ্ণমেণ্ট অন ৱেডনেছডে দেট ইজ অন 9 জুন 2021 নটিফাইড দিহিং পাটকাই এজ দ্য নেশ্যনেল পাৰ্ক 4 days after creating the 422 square kilometer Raimona National Park. গতিকে 5 জুন তাৰিখে কি কৰিছিলে আমাৰ ৰাইমনা নেশ্যনেল পাৰ্কখন ডিক্লেয়াৰ কৰা হৈছিলে আৰু তাৰে চাৰিদিন পিছত 9 তাৰিখে দিহিং পাটকাই নেশ্যনেল পাৰ্কখনো নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে চ' দিহিং পাটকাই ক'ত অৱস্থিত হয় দিহিং পাটকাই অৱস্থিত হয় তিনিচুকীয়া আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্টত আংশিকভাৱে আচলতে বিস্তৃত হৈ আছে চ' দ্য এৰিয়া ইজ 234.26 স্কুৱেৰ কিলোমিটাৰ অফিচিয়েলি চ' 234.26 বৰ্গ কিলোমিটাৰ দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰী এণ্ড ইট ইজ ডিষ্ট্ৰিবিউটেড ইন ডিব্ৰুগড় এণ্ড তিনিচুকীয়া ডিষ্ট্ৰিক্ট এণ্ড হুইচ ইজ এ মেজাৰ এলিফেণ্ট হেবিটেট আৰু য'ত বন্য হস্তী যথেষ্ট পৰিমাণে পোৱা যায় চ' হাতীৰ বাবে বিখ্যাত আপোনালোকে মনত ৰাখিব যে দিহিং পাটকাইৰ কথা যেতিয়া কোৱা হয় তেতিয়া আপোনালোকে মনত ৰাখিব বন্য হস্তী হাতীৰ বাবে যথেষ্ট বিখ্যাত আৰু যদি ৰাইমনা নেশ্যনেল পাৰ্কৰ স্পেচিয়েলিটি কোৱা হয় তেতিয়াহ'লে গল্ডেন লেংগুৱেজ গতিকে যিকোনো নেশ্যনেল পাৰ্কৰ কিছু এটা স্পেচিয়েল তাৰ এট্ৰেকশ্যন থাকে যেনেকে আমি মানাস বুলি ক'লে আমি টাইগাৰৰ কথা গম পাওঁ ৰয়েল বেংগল টাইগাৰ ঠিক কাজিৰঙা বুলি ক'লে আমি গঁড়ৰ কথা গম পাওঁ ডিব্ৰু চৈখোৱা হ'লে আমি ঘোঁৰা বা দেওহাঁহৰ কথা গম পাওঁ তো তেনেকুৱা বিশেষ বিশেষ কিছু স্পেচিয়েলিটি থাকে তো এই ক্ষেত্ৰত দিহিং পাটকাই স্পেচিয়েলিটি হৈছে এলিফেণ্ট আৰু আমি যদি চাব যাওঁ ৰাইমনা নেশ্যনেল পাৰ্কৰ গল্ডেন লেংগুৱেজ ইয়াৰ উপৰিও 310 আদাৰ স্পেচিছ অফ বাটাৰফ্লাইজ হেভ বিন ৰেকৰ্ডেড দেয়াৰ দ্য পাৰ্ক হেজ 47 স্পেচিছ ইচ অফ ৰেপটাইলছ এণ্ড মেমেলছ ইনক্লুডিং দ্য টাইগাৰ এণ্ড ক্লাউডেড লিঅ'পাৰ্ড গতিকে ক্লাউডেড লিঅ'পাৰ্ড টাইগাৰো কিছু পৰিমাণে আছে ইয়াৰ উপৰি 47 স্পেচিছ আছে 47টা আচলতে স্পেচিছৰ ৰেপটাইলছ বিভিন্ন সৰীসৃপ বা বিভিন্ন ৰেপটাইলছ আচলতে তাত আমি দেখিবলৈ পাওঁ ঠিক আছে ইয়াৰ উপৰি বাকী 7খন নেশ্যনেল পাৰ্ক কি আমি গম পালোঁ বৰ্তমান 7খন বুলি আচলতে এক্সিষ্টিং যি 5খন আছিলে সেইকেইখন কাজিৰঙা মানাস নামেৰি ওৰাং এণ্ড ডিব্ৰু চৈখোৱা কাজিৰঙাখন গোলাঘাট আৰু নগাঁও জিলাত আংশিকভাৱে বিস্তৃত হৈ আছে মানাসখন আছে বাক্সা আৰু আপোনাৰ বাক্সা চিৰাং এনেকৈ আমাৰ 3-4খনমান জিলাত বিস্তৃত হৈছে আমাৰ মানাস আৰু নামেৰি আছে শোণিতপুৰ ডিষ্ট্ৰিক্টত ওৰাংখন শোণিতপুৰ আৰু দৰঙত আংশিকভাৱে আছে ডিব্ৰু চৈখোৱা আছে ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ কিছু অংশ আৰু ইয়াৰ উপৰি আমি ফাইনেলি গম পালোঁ যে ৰাইমনা নেশ্যনেল পাৰ্ক আৰু দিহিং পাটকাই এই দুখনো জুন 2021ত আচলতে নেশ্যনেল পাৰ্ক হিচাপে পৰিগণিত হৈছে তো টোটেল বৰ্তমান 7খন নেশ্যনেল পাৰ্ক হয় অসম ৰাইট কাজিৰঙা এণ্ড মানাস আৰ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট গতিকে এইটো কেতিয়াবা সোধা হয় ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট যিটো হয় অসমত অনলি দুটা আছে আৰু সেই দুখন হয় কাজিৰঙা এণ্ড মানাসে ৰাইট দে আৰ অলছ' টাইগাৰ ৰিজাৰ্ভ এলং উইথ নামেৰি এণ্ড ওৰাং গতিকে টাইগাৰ ৰিজাৰ্ভ টোটেল 4খন আছে মই আগৰ ভিডিঅ'বিলাকত কোৱা হৈছে ত
তো টাইগার রিজার্ভ বলে গেলে কাজিরঙ্গা তো প্রথম টাইগার রিজার্ভ মানস হয় বাৰু, তাৰপিছত কাজিরঙ্গা এন্ড নামেরি আর ওরাংক আসলে টাইগার রিজার্ভ হিসাবে ডিক্লেয়ার করা আছে, রাইট? এগেইন আসাম নাও হ্যাজ দ্য থার্ড মোস্ট ন্যাশনাল পার্কস আফটার 12 ইন মধ্য প্রদেশ, যেটা মই অলরেডি কলো যে 12খন ন্যাশনাল পার্ক আছে মধ্য প্রদেশত আর আন্দামান এন্ড নিকোবর আছে 9খন, গতি আন্দামান এন্ড নিকোবরের পিছত অসমৰ স্থান হয়, গতি অসমৰ স্থান গোটেই ভারতবর্ষের ভিতর বর্তমান তৃতীয়, অর্থাৎ 7খন ন্যাশনাল পার্ক, তো থার্ড মোস্ট নাম্বার অফ ন্যাশনাল পার্ক অসমত আছে, রাইট? সো আই হোপ আপনাদের ভাল পালে ভিডিওটি, আর যিকোনো পরীক্ষার বাবে আপনাদের যদি প্রিপারেশন চলাই আছে তেতিয়াহলে আমার চ্যানেলটি সাবস্ক্রাইব করে লোক পারে আর কাখনে থাকা বেল আইকনটি ক্লিক করে লোক যিকোনো ভিডিওর নোটিফিকেশন পাই থাকবে। ধন্যবাদ।